নমস্কার বন্ধু বান্ধৱী সকল, সকলোকে স্বাগতম জানাইছোঁ। আজি মই লৈ আহিছোঁ কেইটামান আমাৰ শৰীৰৰ লগত জড়িত গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব। হাড়ৰ সংখ্যা 206ডাল, পেশীৰ সংখ্যা 639ডাল, বৃক্কৰ সংখ্যা 2টা, গাখীৰ দাঁত 20টা, পাজৰৰ সংখ্যা 24টা অৰ্থাৎ 12 যোৰ, হাত চেম্বাৰ নম্বৰ 4, আটাইতকৈ ডাঙৰ ধমনি 1টা, স্বাভাৱিক ৰক্তচাপ 120-80, তেজৰ pH 7.4, মেৰুদণ্ডত মেৰুদণ্ডৰ সংখ্যা 33ডাল, ডিঙিত মেৰুদণ্ডৰ সংখ্যা 7ডাল, কাণৰ হাড়ৰ সংখ্যা 6ডাল, মুখৰ হাড়ৰ সংখ্যা 14, মূৰৰ খুলিৰ হাড়ৰ সংখ্যা 22, বুকুৰ হাড়ৰ সংখ্যা 25, বাহুৰ হাড়ৰ সংখ্যা 6, মানুহৰ বাহুৰ পেশীৰ সংখ্যা 72, হৃদযন্ত্ৰত পাম্পৰ সংখ্যা 2, আটাইতকৈ ডাঙৰ অংগ হৈছে ছাল, ডাঙৰ গ্ৰন্থি হৈছে যকৃত, আটাইতকৈ ডাঙৰ কোষ মাইকী ডিম্বাণু, আটাইতকৈ সৰু কোষ শুক্ৰাণু, আটাইতকৈ সৰু হাড় মধ্য কাণত ষ্টেপ কৰে, প্ৰথম প্ৰতিষ্ঠাপকৰ অংগ বৃক্ক, ক্ষুদ্ৰাত্তৰ গড়লৈক্য 7 মিটাৰ, বৃদ্ধান্তৰ গড়লৈক্য 1.5 মিটাৰ, নৱজাত শিশুৰ গড় ওজন 3 কেজি, 1 মিনিটত নাড়ীৰ হাড় 72 বাৰ, শৰীৰৰ স্বাভাৱিক উচ্চতা 37 চেলচিয়াছ, গড় তেজৰ পৰিমাণ 4-5 লিটাৰ, আজীৱন ৰক্তকণিকা 120 দিন, আজীৱন শ্বেত ৰক্তকণিকা 10-15 দিন, গৰ্ভস্থৰ সময় 280 দিন, মানুহৰ ভৰিৰ হাড়ৰ সংখ্যা 26, প্ৰতিটো হাড়ত কঞ্জিত হাড়ৰ সংখ্যা 8, হাতত হাড়ৰ সংখ্যা 27, আটাইতকৈ ডাঙৰ অন্তঃস্ৰাৱী গ্ৰন্থি থাইৰয়ড, আটাইতকৈ ডাঙৰ লসিকা অংগ পৃষ্ঠা, আটাইতকৈ ডাঙৰ আৰু শক্তিশালী হাড় ফেমুৰ, আটাইতকৈ সৰু পেশী ষ্টেম্পেণ্ডিয়াছ মধ্য কাণ, ক্ৰমজমৰ সংখ্যা 46 অৰ্থাৎ 23 যোৰ, নৱজাত শিশুৰ হাড়ৰ সংখ্যা 306, তেজৰ আঠালতীয়া 4.5-5.5 ইউনিয়াভেজ ডলাৰ ৱাৰ্ড গ্ৰুপ অ' ইউনিয়াভেজ ৰেচিপিৰ ৱাৰ্ড গ্ৰুপ AB, আটাইতকৈ ডাঙৰ শ্বেতকণিকা মনোচাইট, আটাইতকৈ সৰু শ্বেতকণিকা লিফচাইট, ৰক্তকণিকাৰ সংখ্যা বৃদ্ধি হোৱাটোক কোৱা হয় পলিচাইথ্ৰেমিয়া, শৰীৰত থকা ব্লাড বেংক হ'ল প্লিহা, জীৱনৰ নদী বোলা হয় তেজ।